কেইদিনমানৰ পৰা কম কম বুলি ভাবি আছো আৰু সেইকাৰণে ভাবিলো নাই এতিয়াই কথাটো কৈ দিয়াই ভাল পিছলে ৰখি নাথাকো আৰু কথাটো হৈছে দী আ বুলি কোৱাচোন কোৱাচোন মই চোন মোক বৰমা বুলি ক'বা দেই মই নাই নাই সিহঁতে মানে আণ্টি বুলিহে কয় বৰমাটো আমি শিকোৱা নমস্কাৰ বন্ধু বান্ধৱীসকল কি খবৰ সকলো ভালে কুশলে আছেনে বাৰু একদম একেদিন চাগে বিহুত কামত পূৰা ব্যস্ত হৈ আছে ন ময়ো আৰু সময় পোৱা নাইকিয়া জানেনে অৱস্থাই নাইকিয়া হৈ গৈছে দেখা পাইছে এইপিনে বেমাৰৰ পৰা উঠিছোঁ আৰু এতিয়া সকলোকে স্বাগতম জনাইছোঁ মোৰ চেনেলটোলৈ এতিয়া নতুন এটা ভিডিঅ' আৰম্ভ কৰিছোঁ ভিডিঅ' বুলি কি আৰু মানে গতানুগতিক যিখিনি হৈ থাকে সেইখিনিকে এতিয়া এওঁ অফিচৰ পৰা আহি পালেহি এফালে বনাইছোঁ গাখীৰৰ চাহ এফালে ব্ৰেড সেকিছোঁ এফালে গাখীৰ গৰমাইছোঁ ইফালে এওঁ সুন্দৰকৈ দি লওঁ চেকনিখনৰ আকৌ হেণ্ডেলডাল নাই মানে বেলেগ চেকনি আছে দেই মই আপোনালোকক দেখাওঁ কিন্তু মই এয়া চেকনি আছে কিন্তু মই সেইখন চেকনীয়ে চেকি পেলাই মানে মই বেছি ভাল পাওঁ দেই বহুতে ক'ব নহয় আকৌ ইয়াৰ সেয়া চেকনিহে এয়া চেকনি আছে দেখিছে কিন্তু মানে মই সেইখন চেকনিৰে চেকি বেছি ভাল পাওঁ সেইকাৰণে মানে আপোনালোককো দেখাই দিছোঁ আৰু ইয়াৰ ব্ৰেড সেকি হৈ গ'ল লাগিয়েই ধৰি লাগে অকণমান ৰ'ব দেই আপোনালোকৰ লগত কথা পাতি থাকোঁতে মানে আজি আমাৰ ডিকু দেহাহঁতৰ ঘৰত খানা খাম ভেলাঘৰতো যে বনাইছিলোঁ তাতে আজি সকলোৱে মিলি খানা খাম এতিয়া বনাই আছে খানা মই যাবলৈ ওলাওঁতে মানে আমাৰ এওঁ যিহেতুকে আহি পালেহি এওঁক শুশ্ৰূষা কৰাটোহে মেলোঁ এওঁক এতিয়া ধুনীয়াকৈ খুৱাই বোৱাই লওঁ লোৱাৰ পাছত আপোনালোকক একদম লগ পাই আছোঁ আমাৰ ডিকুদেহাহঁতৰ ঘৰত আৰু আপোনালোকৰ লগত মোৰ কথাও আছে কাৰণ কি জানে বিহুৰ নামত যিখিনি গান ওলাই আছে এতিয়া আৰু কি বুলি ক'ম কি বুলি ন ক'ম ভাষাই নাই হয়নে ভাষাই নাইকিয়া গতিকে মই যে দিছিলোঁ ভিডিঅ'কেইটা মানে আপোনালোকৰ মাজত যিখিনি কথা কৈ পেলাই ভিডিঅ'টো দিছিলোঁ দিয়াৰ পিছতে এটা কাম হৈছে সেই কামটো আপোনালোকক কৈ আছোঁ ৰ'বা মই আধেই এওঁক চাহ অকণ দি লওঁ দেই তাৰপিছত ৰাইজসকল এতিয়া ওলাইছোঁ দেই এওঁ মানে চিৰা কেইটামান লৈ আহিছা মানে মালৈ মায়ে যিহেতুকে ৰাতিপুৱা চিৰাই খায় বেছিকৈ এইখিনি লৈ লৈছোঁ চিৰা এতিয়া আহি আছোঁ এওঁক কৈছোঁ তুমি চাহ তাহ খাই আহি থাকিবা এতিয়া বৈ লগ পামগৈ একদম বনোৱা জেগাত ব'লক আহি আছোঁ কি কিমান আন্ধাৰ দেখা পাইছেনে অ দেহা আমাৰ একে দেহা লগৰ ল'ৰা দেখিছেনে নাই চাইকেল বা ক'ত আছা অ' বা বেৰ হৈ গ'লে আমাৰ ভেলাঘৰ দেখিছে এইয়া দেখাবলৈ লৈছোঁ আমাৰ ভেলাঘৰটো হাই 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 জুই দেখোন নাই জুই ধৰোঁ তেওঁ বহিব লাগিব কিয় দেখা জুই ধৰা এয়া চিৰা দিয়া জুই ধৰা মই আহি আছো এতিয়া আমাক ক'ত বনাইছে দেখাম দেৱলক আহি আছো আধাৰ আধাৰ এইফালে নাই এইফালে একদম নহৰু বা ইয়াৰ পিঁয়াজ কোনে কাটিছোঁ ইয়াৰ জলকীয়া পিচি হৈ আছে এইফালে চৌকা ইয়াৰ একদম খৰি যোগাৰ দেখা পাইছেনে একে পটা গুটি দেই দেখিছেনে নাই পটা গুটিটো আৰু এইফালে কেৰাহীটো দেখাম আপোনালোকক এতিয়া ৰ'বা এইয়া চাওক গৰম হ'ল যে নাইও কেৰাহী ইফালে তেল ঢালিব এতিয়া অঁ দেহাতে জুই ফুৰাইছে আৰু এইফালে বনিব এতিয়া ছাগলী তাৰপিছতে ভিতৰফালে ব্ৰইলাৰ দেখাই আছো এইটো কেৰাহীত এতিয়া ব্ৰইলাৰ দেখা পাইছেনে আৰু এইফালে এতিয়া বইলাৰ একদমেই আমাৰ দেখিছেনে ডিকুমাকে উতলা গৰম পানী ঢালি থৈ দিছে মানে ইয়াত ধুনীয়াকৈ টুকি পেলাই তাৰপাছত বনাব বইল কৰা নাই মানে গৰম পানী ঢালি দিছে অ এইফালে আমাৰ এইফালে আমাৰ মায়ে আহি গ'ল চাবলৈ মায়ে যে মাংস নাখাই গম পাইছেনে অ মায়ে মাংস নাখায় আগতে কণীও নাখাইছিলে এইবাৰ অমিতা দি দিয়া গৈছে ছাগলী মাংসত অমিতাফালে মায়ে বহি লৈছে দেখা পাইছেনে এইফালে আমাৰ একদম দিপু দেহা হতে চাওক ইমান ভাল পাইছে মানে আজি প্ৰথমবাৰ সি এনেকে মানে খাব পাৰিছে দেই এইবিলাক গোটেই লেটি পেটি হৈ আছে একদম বাই কি কৰি আছা বাৰু একে গানটো কমোৱাচোন গানটো বেগেতে কমোৱা গানটো কমোৱা একে কপিয়াত লাগিব গান কমা এইকেইটা ভাত হৈ গ'ল আৰু দেই এয়া ধুনীয়াকৈ একদম জুই ফুৰাই আছে বাই এতিয়া আমাৰ দেহাহঁতে খাবলৈ লৈছে খাই আধা আধি হ'লেই কেনেকুৱা এইফালে ভাল দেই হা মজা জ্বলা পাইছ নেকি ধুনীয়া হৈছে ধুনীয়া হৈছে নহয় খাবলৈ ভাল টেষ্টি হৈছে দিকো দেহা অঁ কেচা আৰু এইফালে আমি খালো ইয়াৰ ভাইটিয়ে খাই আছে এইফালে আমাৰ জুলিয়ে বনাই আছে ভগাই আছে এইফালে আমাৰ এইকেইটা সদস্যক দেখা পাইছেনে বাৰু অ অ কি হ'ল কিমান আছে চাওক দে জ্বলা নে বহুত জ্বলা ন বন্ধু বান্ধৱীসকল আহি পেলাই ঘৰ পালোহি আৰু ভাত পানী খোৱা ভিডিঅ' ইমান কৰি নাথাকিলোঁ কিন্তু দিকুদাহঁতে খোৱাটো অকণমান কৰি আনিছোঁ এইখিনিতে আপোনালোকক আজি মই এটা কথা ক'বলৈ ওলাইছোঁ আজি কেইদিনমানৰ পৰা কম কম বুলি ভাবি আছোঁ আৰু সেইকাৰণে ভাবিলোঁ নাই এতিয়াই কথাটো কৈ দিয়াই ভাল পিছলৈ ৰখি নাথাকোঁ আৰু কথাটো হৈছে আমাৰ কিছুমান আমাৰ বহুত ভদ্ৰ লোক আমাৰ সমাজত থকা কিছুমান ভদ্ৰ লোকে কি কৰে জানানে আমি যেতিয়া খুড়া খুৰী বুলি মাতোঁ বা খুৰী ভালনে আপোনাৰ খবৰ অঁ খুৰা ভালনে কেতিয়া আহিলে কি কথা মানে তেওঁলোক চহৰত থাকে দেই তেতিয়া মানে তেওঁলোকৰ কথা কোৱা ভংগীমা তেওঁলোকৰ মানে শৈলী শৈলী গঠনটোত মানে গম পোৱা যায় মানে আমি ধৰক গাঁৱলীয়া আমি তেনেকৈ তেওঁলোকক মতাটো নিবিচাৰে খুড়া খুৰী বুলি মানে আমাৰ নিজৰ খুড়া খুৰী নহয় যিহেতুকে আমাৰ খুড়াখুৰী বয়সৰ কাৰণে আমি তেওঁলোককো খুৰা বা খুৰী বুলি সম্বোধন কৰোঁ মাতোঁ তেতিয়া মানে তেওঁলোকক মানে আমি আংকুল আণ্টি বুলি মাতিলে তেওঁলোকে বেছি ভাল পায় তেওঁলোকৰ মানে সেইটো মানে আভিজাত্যটো তেওঁলোকে সেইটোতহে বিচাৰি পায় কিন্তু মই এটা কথা কৈছোঁ দেই আমাৰ আমি যিটো খুড়া খুৰী মামা মামী ককা আইতা এয়া শব্দতকৈ আৰু ডাঙৰ শব্দ একোৱেই হ'ব নোৱাৰে এই শব্দকেইটা যেতিয়া আমি ব্যৱহাৰ কৰোঁ তেতিয়া আমাৰ মনলৈ অট'মেটিক শ্ৰদ্ধাভাৱ আহে কিন্তু আজিকালি কি হৈছে গম পাইছেনে যদি আমাৰ সন্তানকো আমি শিকাওঁ এয়া তোমাৰ কাকা দেই এয়া তোমাৰ ককা এয়া আইতা আইতা বয়সৰ মানুহক আমি আইতা বুলি ক'বলৈ শিকাওঁ ককাক শিকাওঁ বা খুড়া খুৰী আংকুল আণ্টি আমি নিশিকাওঁ আৰু সেইটোকে যদি আমি যদি ল'ৰা ছোৱালীক কওঁ ইয়াৰ খুড়া খুৰী মাতাচোন এয়া ককা আইতা বুলি মাতাচোন এয়া জেঠাই এয়া জেঠু এনেকৈ যদি কওঁ তেওঁলোকে বেয়া পায় আৰু সেই বেয়া পোৱাটো মানে আজি প্ৰতিফলিত হৈছে আজি মানে সন্মুখতে হৈছে কাৰণে মই আপোনালোকক এই কথাকেইটা আজিয়ে কৈ দিছোঁ এটা কাৰণেই কৈছোঁ মই সদায় নেহেৰুবালিলৈ যাওঁ খোজকাঢ়িবলৈ আৰু নেহেৰুবালিত এক ঘণ্টা খোজকাঢ়োঁ খোজকাঢ়ি পেলাই কেতিয়াবা কি কৰোঁ মেলাখনৰ ভিতৰত সোমাওঁ আৰু কালি যোৱাকালি মানে পাঁচ তাৰিখে আমাৰ এই নেহৰুবালি যোনখন মেলা মানে সেইখন শেষ হ'ল কিন্তু এতিয়াও আমাৰ কাপোৰৰ দোকান আছে বা বজাৰ সমাৰ এতিয়াও আছে আৰু তাত মই সোমাই গ'লোঁ তাত মই সোমাই যাওঁতে যিহেতুকে কিছুমান আমাৰ ভিডিঅ' চোৱা অনুৰাগী পাওঁ সেই অনুৰাগী পাওঁতে মানে তেওঁলোক গুৱাহাটীৰ পৰা আহিছে দেই গুৱাহাটীৰ পৰা আহিছে তাৰপিছতে মানে কণমানিজনীয়ে কৈছে এয়া এইয়া এনেকৈ কৈছে আৰু মানে মোৰ কথা কৈছে ভিডিঅ' যে বনাই এনেকৈ তাৰপিছত মই চালোঁ মানে মই মানে শাহুমাৰ কাৰণে টছ এটা কিনিব গৈছিলোঁ তাৰপিছত তাৰপিছত চালোঁ তাৰপিছত মাইনাজনী মানে এনেকৈ গালতে ধৰি গৈ অঁ আণ্টি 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 বুলি কোৱাচোন কোৱাচোন মই চাওঁ মোক বৰ্মা বুলি ক'বা দেই মই এনেকৈ মানে মৰমতে ক'লোঁ মই তোমাৰ বৰ্মা দেই বৰ্মা বুলি মাতিবা মাকে মানে কৈ আছে আণ্টি কোৱাচোন আণ্টি কোৱাচোন এনেকৈ কৈ আছে তেতিয়া মানে মোবাইলটো পৰি যাবলৈ ধৰিছে তেতিয়া মানে মই ক'লোঁ মোক আণ্টি বুলি মাতিব নালাগে মোক বৰমা বুলি মাতিব নাই নাই সিহঁতে মানে আণ্টি বুলিহে কয় বৰমাটো আমি শিকোৱা নাই গতিকে মোৰ মানে ক'ৰবাত নহয় ক'ৰবাত বৰ মনটো বেয়া লাগিলে জানানে মোৰ ইমান মনটো বেয়া লাগিলে বা কণমানিকেইটা শিকাব লাগে কি শিকায় কি কিন্তু মই এটা কথাই মই বহুত ভাল লাগে মোৰ আমাৰ সকলোৱে চিনাকি সকলোৱে পৰিচিত আমাৰ আইমি বৰুৱা সন্তানকেইটাক ইমান সুন্দৰ শিক্ষা দিছে যিয়েই নহওক কিছুমানেতো কৈছে কেমেৰা আগতহে কৰে কেমেৰা আগত কৰিবলৈতো সেইখিনি প্ৰতিভা থাকিব লাগিব ন তেওঁ মনৰ পৰা সেইখিনি আহিব লাগিব তেওঁ মনৰ অন্তৰৰ পৰা আহিব লাগিব যে এই কথাকেইটা মই কেমেৰা আগত হ'লেও বা এনেই মানে আৰু ভিডিঅ' এটাৰ কাৰণে কৰিলে কৰিলেও মানে এই কথাকেইটা মই কওঁ কিন্তু সেইটো কথা নহয় যোনে যি কয় কওক কিন্তু মই এটাই ভাবোঁ আমাৰ আমি বৰুৱে বৰ সুন্দৰ সংস্কাৰ দিছে ল'ৰা ছোৱালীকেইটাক কেনেকৈ গৰু খীৰাব লাগে বিহুত কি কৰিব লাগে জেতুকা কেনেকৈ পিচিব লাগে আচাৰ কেনেকৈ মানে সকলোখিনি আমি যোনখিনি সৰুতে সেই খেল ধেমালিৰ পৰা যোনখিনি আৰু ঘৰুৱা কামত আমি উপভোগ কৰিছিলোঁ সেই সকলোখিনি তেওঁ ভিডিঅ'ৰ মাধ্যমেৰে ইমান সুন্দৰকৈ নিখুঁতভাৱে তেওঁ আগবঢ়াইছে আৰু পতককৈ মোৰ তেতিয়া মনত পৰি গ'ল দেই বোলো নাই আজি মই ভিডিঅ'টোত ক'ব লাগিব মোক মানে যেতিয়া কৈছে আন্তি মাতা আন্তিহে সেয়া আন্তি আন্তি এনেকৈ ক'লে ফটো উঠিছে মোৰ লগত তেতিয়া মই কৈছোঁ মোক বৰ্মা বুলি মাতিবা দেই ই মই সিহঁতক শিকোৱা নাই নহয় বৰ্মা বুলি ক'বলৈ গতিকে মই এটা কথাই ক'বলৈ বিচাৰিছোঁ আপোনালোকক আপোনালোকে কেতিয়াও মানে মই আগতেও এষাৰ কথা কৈছোঁ যে ৰাজহংসই কেতিয়াও ঘনচিৰিকাৰ ঘনচিৰিকাৰ যেতিয়া গৈছিলে ৰাজহংসৰ ওচৰলৈ যে মই খোজটো আপোনাৰ দৰে খোজ আপোনালোকৰ দৰে মানে ৰাজহংসক কৈছিলাগে আৰু ঘনচিৰিকাই যে আপোনাৰ দৰে খোজটো আমি কাঢ়িব বিচাৰোঁ আপুনি শিকাই দিয়কচোন কৈছা তুমি কেনেকৈ আহিছিলা কৈছা এনেকৈ এনেকৈ আহিছিলে কৈছোঁ তেনেকেই তুমি থাকা তোমাক তেনেকেই ভাল লাগে গতিকে চাওক যোনসকলে কয় গাঁৱলীয়া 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 ভূত একো নাজানে খুৰা খুৰী পেহা পেহী মাতিলে গাঁৱলীয়া ভূত হ'ব পাৰে নেকি কেতিয়াও নহয় আৰু তেতিয়া মানে তেওঁলোকলৈ এটাই মোৰ প্ৰশ্ন এই গাঁৱলীয়া বুলি কোৱাৰ আগত তেওঁলোকে অকণমান বাৰু ভালকৈ দকৈ চিন্তাটো কৰি চাবচোন তেওঁলোকৰ মানে একদম ঘাই শিপাডাল কৰ যোনসকলে কৈ থাকে আমি গুৱাহাটীত থাকোঁ আমি গাঁৱলীয়া পৰিৱেশত আমি ডাঙৰ দীঘল হোৱা নহয় আমি গাঁৱৰ ভাল নাপাওঁ আণ্টি আংকুল বুলি মাতিলে আমি ভাল পাওঁ আণ্টি বুলি মাতিলে ভাল পাওঁ অংকল বুলি মাতিলে ভাল পাওঁ মানে এনেকৈ মানে বেলেগ ধৰণৰকৈ মানে তেওঁলোকে এনেকুৱা এটা দেখাই এনেকুৱা মানে আভিজাত্য মানে সেইটোও নহয় মানে আভিজাত্যসকলৰ ঘৰতো ধুনীয়াকৈ থাকেহে সেইখিনি তেওঁলোকে বজাই ৰাখেহে কিন্তু আমাৰ কিছুমান মানে পটককৈ যে ধনী হৈ যায় মানুহ হয়নে নতুন ধনীৰ বোলে মানে বাহাদুৰী বেছি বুলি কয় যে কৈছোঁ যোনসকলে গম পাইছে মানে যাক কৈছোঁ তাৰপিছতে মানে তেওঁলোককে এটা প্ৰশ্ন মই আকৌ সুধিছোঁ যে আপোনালোকৰ ঘাই শিপাডাল কৰ আৰু বিহুত যে বহুতে কয় গাঁও ঘৰলৈ যাওঁ গাঁও ঘৰলৈ যাওঁ সেই শব্দটো কয় কিন্তু গাঁও ঘৰলৈ যাওঁ বুলি বাৰু ঠিকেই কয় কিন্তু গাঁও ঘৰলৈ গৈ পেলাই সেই গাঁও ঘৰত যিখিনি বস্তু বয় বস্তু আনে সেই বয় বস্তুখিনি অনাৰ পিছত তেওঁলোকে অকণমান মনলৈ অকণমান হ'লেও তেওঁলোকৰ ভাৱ এটা অহা উচিত যে আমি গাঁৱৰ পৰা যেতিয়া এই চহৰলৈ গুচি আহিছোঁ আমাৰ গাঁৱৰ মানুহখিনি আমি চহৰৰ পৰা ঘৰলৈ যেতিয়া বিহুৱে সংক্ৰান্তিৰে যাওঁ আমাক ইমান মৰম চেনেহ কৰে ইমান ভালকৈ মৰম চেনেহ কৰে তালি টোপোলাৰ পৰা আদি কৰি ইমান সুন্দৰকৈ আমাৰ ঘৰলৈ টোপোলা বান্ধি দিয়ে কিন্তু আমাৰ গাঁৱৰ পৰা যেতিয়া তেওঁলোকৰ চহৰলৈ সেই মানুহখিনি যায় কিন্তু কি কৰে গম পাইছেনে এই যেনে তেনে খুৱাই পঠিয়া গাঁৱত থকা মানুহে হয়নে নহয় কথাটো আপোনালোকে ক'বচোন যেনে তেনে কৰি বোলে খালেই হ'লহেঁতেন গাঁৱত খাবলৈ নাপায় ইয়াত তেনেকেই তেতিয়া ভাল পাব সেইটো মনৰ ভাৱ নানিব কাৰণ আপোনালোকক ইমান মানে নিভাঁজ মৰম আপোনালোকে চহৰত থাকিলে বোলে আপোনালোকক গাঁৱলৈ যেতিয়া যায় নিভাঁজ মৰম দিয়ে আৰু আপোনালোকেও সেইখিনি মৰম বজাই ৰাখিব মানুহৰ জীৱনটো দুদিনীয়া আপোনালোকে ভাবিছে গোটেই জীৱন আপোনালোকে সেই একদম একেই হৈ থাকিম কিন্তু সেইটো কেতিয়াও নহয় কেতিয়াও নহয় গতিকে আৰ্জিলে ফল ভঞ্জিবলৈ পায় আৰু সকলোকে কৈছোঁ যোনসকলে বহুত মানে নিন্দা কৰি থাকে বহুত মানে নিজকে এনেকুৱা এটা লেভেল দেখায় যে আমি চহৰত থাকোঁ আমি বহুত ভাল আমাৰ কিন্তু তেওঁলোকে কেতিয়াও সেইখিনি মাদকতা পোৱাই নাই গাঁৱৰ কি বস্তু তেওঁলোকে সেই মাদকতাখিনি যেতিয়া পাব তেওঁলোকে চহৰ এৰিবলৈ বাধ্যহে হ'ব মোৰ মনৰ ভাৱখিনি কথা কৈছোঁ গতিকে প্ৰিয় বন্ধু বান্ধৱীসকল আপোনালোকক কোৱা কথাই বাকী কি ক'ম সকলো ভালে কুশলে থাকিব বিহু আহি আছে সুন্দৰকৈ একদম পিঠা পনা বনাওক পেট পুৰাই খাওক সুন্দৰকৈ ফূৰ্তি কৰক এতিয়া আহিছোঁ আপোনালোকৰ মাজৰ পৰা বিদায় লৈছোঁ অকণমান দেৰিকৈ আহি আছোঁ সুন্দৰ এটা ভিডিঅ'ৰ সৈতে এতিয়া বাই বাই